Well, hello everyone. Welcome back to another session of our MCQ series. Jot neki ami PYQs bilak discuss kori aso in a very unique way. Jot neki ami previous year questions bilak discuss korar logote he jitu topic ase topic to ami background khini sao ba related ba relevant questions bilako ami discuss koro he. So আজি মই 2023 এটা particular question লৈ আহিছো আৰু এই কুৱেশ্যনটো সায়েন্স এণ্ড টেক ৰিলেটেড হয় বা একচুয়ালি এটো এটা বেসিক এটা জেনাৰেল নলেজৰ এটা কুৱেশ্যন এটা হয় বুলি মই ধৰিবলৈ খোজো সো ইয়াতে মেটচ দা ফলোইংৰ এটা কুৱেশ্যন এটা দিছিলে নট এক্স্যাক্টলি মেটচ দা ফলোইং বাট চুজ দা কাৰেক্ট পেয়াৰ ওকে চুজ দা কাৰেক্ট পেয়াৰ সো ইয়াতে দুটা কলম আছে এটা কলম সাজেষ্ট কৰিছে অফ সায়েন্টিষ্ট নেম আৰু এটা কলমত লিখা আছে ডিসকভাৰিজ সকল ওকে সো আপোনালোকে নিশ্চয় যি সকলে প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন চাইছে তেওঁলোকে মই ভাবো যে তেওঁলোকে আনসাৰ কৰিবলৈ পাৰিব কাৰেক্ট কে কিন্তু যি সকলে নোৱাৰে তেওঁলোকেও এবাৰ অ্যাটেম্প্ট কৰিবলৈ পাৰে সো আই উড সাজেষ্ট ইউ গাইজ দ্যাট যি সকলে পাৰা ভিডিও দিব নেকি yes of course APSC আচ্ছা জেইৰ কাৰণে ঠিক আছে okay we will try to bring that as well so এই পার্টিকুলার কোৱেশ্চনটো আপোনালোকে চাওক আৰু আনসাৰ কৰিবৰ কাৰণে চেষ্টা কৰক I hope আপোনালোকৰ কাৰণে ভিজিবল হৈ আছে yes it is visible ঠিক আছে দেবাংগ ভূষণ কলিতা okay we will try our very best ঠিক আছে now answer this question guys so consider the following pairs of scientists and discoveries scientists বিলাকৰ ক্ষেত্ৰত যদি আমি চাওঁ এফালে নামবিলাক দিয়া আছে কপাৰনিকাছ কেপলাৰ গ্যালিলিও and নিউটন of course okay so এইকেইটাৰ ভিতৰত যদি আমি চাওঁ তেতিয়া হলে আনসাৰটো আপোনালোকে নিশ্চয় জানেই চাগে so ইয়াতে কপাৰনিকাছ যদি আমি চাওঁ কপাৰনিকাছৰ এগেইনষ্টত লিখা আছে ল অফ গ্ৰেভিটেশন কিন্তু এটো একচুয়ালি আনসাৰ হয় জানো নহয় okay laws of gravitation যদি আমি চাওঁ তেতিয়া হলে it was actually নিউটনেহে কৰিছিলে so this particular pair to যদি আমি চাওঁ this is actually wrong কেপলাৰৰ ক্ষেত্ৰত যদি আমি চাওঁ তাতে লিখা আছে laws of planetary motion so this is actually right কেপলাৰে এইখিনি laws খিনি ওলাইছিলে the laws of planetary motion থাৰ্ডত যদি আমি চাওঁ গ্যালিলিওৰ কথা কোৱা গৈছে আৰু গ্যালিলিওৰ কথা কোৱা গৈছে the moons of jupiter খিনি কোনে ডিসকভাৰ কৰিছিলে so yes of course galileo কৰিছিলে so this particular statement the pair is also right moons of jupiter পৰা প্ৰশ্ন অহাৰ চান্সেস বহুত বেছি আছে okay time to time আমাৰ নতুন নতুন moons বিলাক ডিসকভাৰ হৈ থাকে আজি তাৰিখলৈকে যদি আমি চাওঁ if I am not wrong তেতিয়া হলে moons আছে জুপিটাৰৰ এতিয়া আজি তাৰিখত 95 টা okay বহুত খিনি moons আছে আৰু moons বিলাকৰ নাম বিলাক কিন্তু বিৰাটে ধুনীয়া আপোনালোকে এবাৰ চাই লবলৈ পাৰেহি আৰু লাষ্টত এগেইন দিয়া আছে about নিউটনৰ এগেইনষ্টত লিখা আছে হেলিওচেন্ট্ৰিক থিওৰি actually heliocentric theory to actually আমাৰ কপাৰনিকাসে কৰিছিলে so this again pair is again wrong so কপাৰনিকাসে কৈছিলে heliocentric theory কথা ওলাইছিলে কিন্তু ইমানে এটো actually আমাৰ ইন্ডিয়ান এটাও আছিলে আমাৰ ইন্ডিয়ান জনে কিন্তু গ্যালিলিওৰ বহুত কপাৰনিকাসৰ বহুত আগতে এক সেম কথাটো কৈছিলে heliocentric theory কথা কিন্তু তেখেতে বহুত আগতে কৈছিলে ওকে কপাৰনিকাসৰ আগতে কৈছিলে যদি আপোনালোকে আনসাৰটো জানে তেতিয়া হলে কমেন্ট সেকশনত দিবলে পাৰে anyways ইফালে কমেন্টছত দিছে D should be the right answer বুলি কৈছে গটিকে yes you are actually right D is the right answer 2 and 3 only is the correct answer now আমাৰ এই PYQ series টোৰ যেটো আমাৰ মেইন আমাৰ কনসেন্ট্ৰেটেড या ফোকাস পইণ্ট হয় ফোকাস পইণ্টটো কি হৈছে that আমি ইয়াৰ ব্যাকগ্ৰাউণ্ড নলেজ বা ৰিলেটেড কোৱেশ্চনস বিলাকো আমি চাওঁ so here we are যত নেকি আমি কিছুমান ক্যাটাগৰিজ লৈ আছো ফৰ এক্সাম্পল এটা ক্যাটাগৰি হৈ গল ফিজিক্স okay so physics related যিখিনি আমাৰ ইম্পৰ্টেন্ট top 10 important যিখিনি আমাৰ ডিসকভাৰিজ বা মেজৰ ডিসকভাৰিজ আছে হেখিনি আমি লৈ আহিছো and not only in physics but also in chemistry then biology then medicine etc and also lastৰ ফালে আমাৰ indian centric to আছে guys okay indian centric ও আছে all right guys chalo so now let's begin so let's start with the physics part guys so laws of motion আমি সকলোৱে জানো about the laws of motion total কেইটা laws আছে guys তিনটা laws আছে right তিনটা laws আছে আমাৰ ফাৰ্স্ট ল টো কি হৈ গল ফাৰ্স্ট ল টো হৈ গল the law of inertia of course হয়নে সেকেন্ড ল টো যদি আমি চাওঁ তেতিয়া হলে আমাৰ force is equal to mass into acceleration right আৰু যদি আমি থাৰ্ড টো চাওঁ তেতিয়া হলে every action has equal and opposite reaction okay equal and opposite reaction থাকাৰ কথা কৈছে so এই তিনটা laws হৈ গল the three laws of motion and of course এটো আমাৰ ডিসকভাৰ কৰিছিলে our great scientist Sir Isaac Newton কিন্তু কেতিয়া ওলাইছিলে in the year 1687 around that okay so secondত আছে the law of universal gravitation so এইটো কোনে ওলাইছিলে Sir Isaac Newton okay তাতে আমাৰ এই কোৱেশ্চনটোত কি লিখা আছিল কপাৰনিকাস বুলি লিখা আছিল but that is actually wrong
Then again, laws of universal gravitation is also very, very important. Hetu apnaloke monot rakhato bahut beshi important. Jot neki ami ei equation to pao, force is equal to gravitational constant mass 1 mass 2 divided by r square. Right? বহুত আগতে চাগে আপোনালোকে এইবিলাক পঢ়িছিলে কিন্তু চাগে পাহৰি গৈছে কিন্তু these are again very very important কাৰণ basics বিলাক clear কৰা basics বিলাক clear থকাটো বহুত বেছি important হয় কালি পৰহি এটা সৰু লৰা ছোৱালী যদি আপোনাক আহি সুধি দিয়ে এটো কি হয় আৰু আপোনালোকে যদি এটা অফিচাৰ লেভেলত থাকিও যদি আপোনালোকে আনসাৰ ভালকে দিবলৈ নোৱাৰে তেতিয়া হলে again আপোনালোকে লাষ্ট পাব নহয় জানো সো হেবিলাকৰ পৰা বাচিবৰ কাৰণে আপোনালোকে যিখিনি বেসিক্স আছে fundamentals of physics chemistry biology হেখিনি আপোনালোকে জানাটো বহুত বেছি important হয় next I got the theory of relativity it was discovered by Mr. Albert Einstein okay theory of relativity দুটা আছে guys এটা হৈ গল special theory of relativity আৰু এটা general theory of relativity okay general theory of relativity to যদি আমি চাও তাতে gravitational component টো তাতে না থাকে theory of relativity it is the same space time theory যে আমি কওঁ হেতু okay যেনেকুৱা কয় that আমি যদি স্পেসত বহুত বেছি ফাস্ট গৈ থাকো তেতিয়া টাইমটো আমাৰ কাৰণে স্লো ডাউন হৈ যায় right hey তেনেকুৱা হেখিনি কনসেপ্ট আহি যায় under theory of relativity okay so theory of relativity is again very very important next one I got the photoelectric effect ইয়াতে photons বিলাকৰ কথা ইয়াতে ডিস্কভাৰ কৰা হৈছিলে আৰু এটো again কৰিছিলে মিস্টাৰ এলবাৰ্ট আইনষ্টাইন now physics or বহুত একেবাৰে fundamentals বহুত important fundamentals আহি যায় about electron proton and neutron কোনে কি ডিস্কভাৰ কৰিছিলে so electron কোনে ডিস্কভাৰ কৰিছিলে হেতু হৈ গল আমাৰ জে থমসন in the year 1897 proton কৰিছিলে আমাৰ আৰ্নেষ্ট ৰুদাৰফোৰ্ডে আৰু নিউট্ৰন কৰিছিলে চ্যাডউইকে I hope আপোনালোকে গুটেখিনি কি বস্তু হয় আপোনালোকে গম পায় আমি যদি এটা এটম এটা চাও তেতিয়া হলে কেনেকুৱা থাকে তেত মাজত থাকে আমাৰ নিউক্লিয়াছ থাকে ৰাইট মাজত কি থাকে নিউক্লিয়াছ আৰু নিউক্লিয়াছত আমাৰ proton আৰু নিউট্ৰন সোমাই থাকে okay নিউক্লিয়াছ থাকে আৰু নিউক্লিয়াছত আমাৰ proton আৰু আমাৰ নিউট্ৰন সোমাই থাকে but it is actually surrounded by what surrounded by electrons it is surrounded by electrons গটিকে এই electron যেটো আছে বাহিৰৰ ফালে electron যেটো আছে electrons was discovered by Thomson okay electron was discovered by Thomson proton যেটো আছে proton was discovered by Rutherford okay আৰু neutron যেটো আছে it was discovered by Chadwick কোনে ডিস্কভাৰ কৰিছিলে guys Chadwick so এটা একেবাৰে বেসিক্স হয় guys you should be able to remember it so nucleus or এখানে components কিনে ডিস্কভাৰ কৰিছিলে আমাৰ এই তিনি গৰাকী সাইন্টিস্টে নেক্সটত আহি যায় আমাৰ নিউক্লিয়াৰ ফিউজন মানে কি বুজো আমি তেতে এই নিউক্লিয়াছটো যে পাইছো আমি এই নিউক্লিয়াছটোক আমি ভাঙি পেলাই টুকুৰা কৰি দিবলৈ পাৰো স্প্লিট কৰি দিব পাৰো into two different nucleus okay so এনেকুৱা হয় that nucleus এটা one single nucleus এটা nucleus এটা আছে suppose let's take an example of uranium for example okay so uranium যদি আমি চাও uraniumক আমি দুই টুকুৰা কৰি দিব পাৰো okay এটা আমাৰ barium এটা ওলাই যাব আৰু এটা আমাৰ krypton ওলাই যাব okay আৰু আমি যেতিয়া নেকি আমি টুকুৰা কৰিবৰ কাৰণে আমি কি ইউজ কৰিম আমাৰ লগত এনেকুৱা ইমান সৰু মৰু আমাৰ লগত তলৱাৰ নাই হয়নে আমাৰ সৰু লগত ইমান সৰু নাইফ বা তলৱাৰ নাই কিন্তু আমাৰ লগত এটা বহুত সৰু বস্তু এটা আছে যেটো নেকি হৈ গল নিউট্ৰন okay নিউট্ৰন so আমি কি কৰো নিউট্ৰন এটা একেবাৰে বুলেটৰ স্পিডত একদম নিউট্ৰন এটা আমি একদম পঠিয়াম যেটো নেকি ইমান ফাস্ট যাব দে ইউৰেনিয়ামৰ নিউক্লিয়াছক ইউৰেনিয়াম এটম বুলি কোৱা নাই ইউৰেনিয়ামৰ নিউক্লিয়াছক দুই টুকুৰা কৰি পেলাবই okay so with the help of neutrons we are able to achieve that so this is particularly known as what nuclear fission মানে এটাক স্প্লিট কৰি পেলাই আমি দুটা বনাই দিলো তাৰ নিচিনা আৰু এটা কনসেপ্ট এটা আছে which is nuclear fusion okay so আৰু এটা হৈ গল আমাৰ নিউক্লিয়াৰ ফিউজন আমাৰ আটাইতছে বেছি চলি আছে ক'ত আমাৰ সানত চলি আছে সানত আমি দেখা পাওঁ নিউক্লিয়াৰ ফিউজনত কি হয় দুটা two small nuclei okay two small nuclei add up হৈ পেলাই join হৈ পেলাই এটা bigger বা এটা greater nucleus এটা বনাই পেলাব okay like for example যদি আমি চাও তেতিয়া হলে এটা হাইড্ৰোজেনৰ এটা নিউক্লিয়াৰ হৈ গল দুটা হাইড্ৰোজেনৰ okay নিউক্লিক এটা আমি যদি এড কৰি দিও এড কৰি পেলাই আমি কি পাই যাম গাইস হেলিয়াম পাই যাবলে so this is the process ইয়াতে আমি কি কৰিছো দুটা এডিশন কৰি আছো বা দুটা ফিউজ কৰি আছো সেইকাৰণে নামটো আছে নিউক্লিয়াৰ ফিউজন গাইস so আমি ফিউজ কৰি পেলাই আমি এটা গ্ৰেটাৰ এটা বা বিগাৰ এটা নিউক্লিয়াছ এটা পাই আছো so these are the terms of nuclear fission and nuclear fusion okay so nuclear fission কোনে আমাৰ ডিস্কভাৰ কৰিছিলে অটো হান and ফ্ৰিজ স্ট্ৰাটছম্যান
And then again যদি আমি চাও নিউক্লিয়াৰ ফিউজন কোনে কৰিছিলে এটো হৈ গল হান্স বেথে in the year 1939 আপোনালোকে যদি ভালদৰে চাই তেতিয়াহলে জাস্ট কনজিকিউটিভলি হৈছে 1938 ত ফিউজন প্ৰথমত ফিউজন ডিস্কভাৰ হৈছে আৰু তাৰ পাছত ফিউজন ডিস্কভাৰ হৈছে in the next year 1939 আৰু লাষ্টৰ ফালে যদি আমি চাও ফিজিক্সৰ আটাইতকৈ বহুত চ্যালেঞ্জিং বস্তু এটা আছে যেটো হৈ গল কোৱান্টাম থিওৰি So quantum theory যদি আমি চাও কোনে ডিস্কভাৰ কৰিছিলে it was discovered by Max Planck in the year 1900 quantum theory এটা বহুত বেছি ইন্টারেস্টিং এটা ডোমেইন এটা হয় ইন্টারেস্টিং কনসেপ্ট এটা হয় quantum মেকানিক্সৰ কথা আপোনালোকে নিশ্চয় জানে চাগে এটো অফ কোর্স এনেকুৱা কথা নহয় যে মানে এটা ক্লাছতে মই বুজাই দিব পাৰো মাল্টিপল ক্লাसेस লাগি যায় ইয়াৰ কাৰণে কিন্তু মই সাধাৰণ মই এনেকুৱা কথা ক'বলৈ পাৰিম that আমাৰ যেনেকুৱা ফিজিক্সৰ যেতিয়া নেকি আমি কনসেপ্ট এটা চাও তেতিয়া হলে the usual laws of physics usual laws of physics যেনেকুৱা force is equal to mass into acceleration হয়নে হেতুকে যদি আমি ধৰো তেতিয়া হলে আমি ক্যালকুলেট কৰিব পাৰো কিন্তু ক্যালকুলেট কৰিব কাৰণে লাগিব কি মাছৰ এটা নাম্বাৰ থাকিব লাগিব হয় না মাছ বুলা বস্তু এটা থাকিব লাগিব কিন্তু আটাইতছে সৰু বা সৰুতছে সৰু বস্তুবিলাক যিবিলাক আছে যেনেকৈ নিউট্ৰন প্ৰোটন ওকে সাব এটমিক লেভেলত বা এটমিক লেভেলত চে তলৰ লেভেলত ওকে যিখিনি বস্তুবিলাক আছে প্ৰোটন নিউট্ৰন ওকে বা আমাৰ যিখিনি কোৱাৰ্কস বিলাক আছে লেপটনস বিলাক আছে সেইবিলাকৰ যদি আমি চাও মাস ইজ ভেৰি ভেৰি নেগলিজিবল গাইস বহুত বেছি নেগলিজিবল হৈ যায় সো এইবিলাক সৰু বস্তুবিলাকত আমি দা জেনাৰেল লস অফ ফিজিক্স লাইক F is equal to ma সেইবিলাক আমি এপ্লাই কৰিবলৈ নোৱাৰো সো হেতু ক্ষেত্ৰত আহি যায় কোৱান্টাম ফিজিক্সৰ লস বিলাক কিন্তু আমি তাতে এপ্লাই কৰিবলৈ পাৰো okay so that is the basic আমি যদি চাও জেনাৰেলাইজ বেস কৰি পেলাই চাও যদি তেতিয়াহলে that is the basic understanding of quantum theory moving on guys physics or pasot jodi ami sao tetia hole next ahi gol amar chemistry kotha again very very important periodic table kune discovered korisile it was discovered by Dmitry Mendeleev a particular class to kele important hoy karon yar pora apnaloke 2 marks eta secure koriboi definitely atomic theory it was discovered by John Dalton discovery of oxygen Joseph Priestley ba amar etu olop controversial hoy okay Carl Skilio kora buliu koy discovery of hydrogen was done by Henry Cavendish okay মই মাজে মাজে আঁতৰি দিছো আপোনালোকে স্ক্ৰিনশ্বট লব পাৰে discovery of radioactivity was by Henry Becquerel okay radioactivity বুলি কলে কি বুজিম আমি that sometimes কিছুমান subjects বিলাক থাকে বা molecules বা atoms বিলাক থাকে জৰ পৰা কিবা নহলে কিবা এটা energy particle এটা emit হৈ গৈ থাকে okay which is actually harmful for us usually okay তো তাকে আমি radioactivity বুলি কও and it was discovered by Becquerel in the year 1896 electrolysis to অলপমান হেৰি নিচিনা ধৰি লওক আপোনালোকে নিউক্লিয়াৰ ফিউজনৰ নিচিনা ধৰি লওক যত নেকি আমি পাৰ্টিকুলাৰলি সেপাৰেট কৰিব কাৰণে ইউজ কৰো কিছুমান এটমস বা মলিকিউলস বিলাক electrolysis was discovered by the process was discovered by Michael Faraday in the year 1834 structure of benzene structure ki hoy guys very very easy C6H6 right আৰু benzene structure to discover কৰিছিলে কোনে Frederick August Kekulé আৰু তেকে এই কোৱেশ্চনটো বহুত বেছি আহি থাকে noble gases okay যেনে আমাৰ xenon হৈ গল radon হৈ গল নিয়ন হৈ গল right group 18 ৰ যিখিনি এলিমেন্টস আছে হেকেটাক আমি কও নোবেল গ্যাসেস বুলি আমি কও okay ইয়াতে টোটাল কেটা আছে ইয়াতে টোটাল 7টা তেনেকুৱা এলিমেন্টস আছে acid base theory যদি আমি চাও it was discovered by Arrhenius actually acid base theory অকল এটা নাই okay acid base theory দুটা তিনটা আছে টোটাল okay এটা আমাৰ হৈ গল আমাৰ আৰ্হেনিয়াছৰ থিওৰি হৈ গল তাৰ পিছত যদি আমি চাও এটা আমাৰ লাউৰিৰ এটা আমাৰ আছে থিওৰি এটা দেন এগেইন আৰু এটা আছে লেভিছৰ এটা আছে ৰাইট সো তিনটা আমাৰ এসিড বেস থিওৰি আছে কিন্তু more or less প্ৰথমত কোনে কৰিছিল যদি আমি চাও তেতিয়ালে Savante Arrhenius he was the person chemical bonding theory van der Waals force and all হেবিলাকৰ কথা ডিসকভাৰ কৰিছিলে by Mr. Linus Pauling ঠিক আছে in the year 1939 so these are the top 10 discoveries in the chemistry field next I go biology ক্ষেত্ৰত যদি আমি চাও the cell theory was discovered by Sladen and Swan in the year 1838 to 39 okay বহুত আগতে structure of DNA যেটো structure হয় the double helix structure তাতে যিখিনি phosphate bond থাকে ইত্যাদি হেখিনি আমাৰ কৰিছিলে কোনে Watson and Crick this is very very popular I guess আপোনালোকে বহুত বাৰ পঢ়িছে আজি তাৰিখলৈকে আপোনালোকৰ academics books next হৈ গল the theory of evolution it was discovered by
published by Mr. Charles Darwin. এইটো বহুত common question আপোনালোকে নিশ্চয় জানে. Laws of inheritance. ইয়াতে আমি কথা পাতো about the genes. Okay, about the genes that আমাৰ মা দেউতাহঁত যেনেকুৱা হয় তেনেকুৱা আমিও হয়, হয় নে? তেওঁলোকৰ কিছুমান genes বা genes বিলাক আমি inherit কৰো আৰু আমিও সেই হিচাপে আমাৰ স্বভাৱ চৰিত্ৰ, okay, চাল চলন বিলাকো আমাৰ তেনেকুৱা হয়. And was actually discovered by Mr. Gregor Mendel. So Mendelৰ laws আছিলে আপোনালোকে পঢ়িছিলে চাগে যদি biology আছিলে. কিন্তু এই জিন্সৰ কথা যদি আমি কওঁ কেতিয়াহলে সেই জিন্স যিটো আমাৰ টাৰ্ম আছিলে সেই টাৰ্মটো কিন্তু কোনে দিছিলে উইলহেম জহানসন ইন দ্য ইয়াৰ 1909. Now আমাৰ এই জিন্স খিনি ক'ত থাকে আলটিমেটলি এই জিন্স খিনি থাকে আলটিমেটলি দিস আৰ অল wrapped up in chromosomes আৰু সেই ক্ৰোমোজোম কোনে ডিস্কভাৰ কৰিছিলে বাই ওয়াল্টাৰ ফ্লেমিং. Okay, very factual guys. আপোনালোকে মুখস্থ ৰাখাটো বহুত বেছি ইম্পৰ্টেন্ট হয়. Then photosynthesis যোনটো mechanism আছে সেইটো was discovered by Melvin Calvin in the year 1950s. Human Genome Project HGP, okay, HGP, it was eventually executed by the International Consortium, ঠিক আছে, and was completed in 2003. সেইকাৰণে HGP 2003 বুলিও আমি কওঁ. Discovery of enzymes. Okay, so chemistry আহিলে তো enzymes আহিবই আৰু enzymes were discovered by Edward Buchner in the year 1897. Discovery of microorganisms. So এইটো আমি অকলে জানো Anton van Leeuwenhoek. Okay, so তেখেতে কি বুলি কয় তেখেতে আমাৰ অপটিচিয়ান এজন আছিলে আৰু তেখেতে চশমাৰ গ্লাছ বনাওতে তেনেকে তেখেতে animalcules পায়. Okay, animalcules তেখেতে wordটো ইউজ কৰা নাছিলে microorganisms, তেখেতে ইউজ কৰিছিলে wordটো animalcules. কিন্তু ultimately তাকে আমি আজি তাৰিখত microorganism বুলি কওঁ. So it was discovered by A.V. Leeuwenhoek বহুত পিছ আগতে back in the year 1674 itself. মেডিচিনৰ ক্ষেত্ৰত কোনে কি ডিস্কভাৰ কৰিছে সেইখিনি ইম্পৰ্টেন্ট. Vaccination, it is also popular, very popular, discovered by Mr. Edward Jenner in 1796. Penicillin, Alexander Fleming. Okay, germ theory of disease, Louis Pasteur. Okay, microorganisms বিলাকৰ কথা তেখেতে ultimately কৈছিলে that they are actually responsible for diseases. Insulin was discovered by Frederick Banting and Charles Best. Blood circulation ৰ কথাটো ডিস্কভাৰ কৰিছিলে উইলিয়াম হাৰ্ভি age 1628 তে তেখেতে বহুত inhuman experience বিলাকো কৰিছিলে to ultimately find out about the blood circulation. Okay, anesthesia discover কৰিছিলে Mr. William T.G. Morton in the year 1846 আৰু তাৰ পিছতে wars বিলাকত বহুত বেছি ইউজ কৰা হৈছিলে. X-rays was discovered by Roentgen, হয়নে? Roentgen X-rays বিলাকত ডিস্কভাৰ কৰিছিলে আমাৰ Roentgen, Wilhelm Conrad Roentgen. Antibiotics or mass use or কাৰণে ডিস্কভাৰ কৰা হৈছিলে by Howard Florey and Einstein. Organ transplantation was by Joseph Murray and discovery of viruses by Ivanovsky. Okay, Dmitry Ivanovsky. So তেখেতে ultimately discovered কৰিছিলে ভাইৰাছৰ কথাখিনি. Now apart from the medicine part, let's dive it into the space section. Okay, one of my favorite sections. So heliocentric theory. So heliocentric theory যদি আমি চাওঁ তেতিয়াহলে Nicholas Copernicus already আমি এই কোৱেশ্চনটো পাইছিলো. So that would be the right answer. Laws of planetary motion হেতু আমি তাতে পাইছিলো. It was done by Kepler. Johannes Kepler is his name. Universal gravitational. So gravitation হেতু আমি পাইছিলো already. Isaac Newton এ কৰা বুলি কৈছিলে. Big Bang theory. Big Bang theory. So যে এটা জাস্ট এটা ডাৰ্ক সিঙ্গল পইণ্ট এটাৰ পৰা এটা সিঙ্গল ডট এটাৰ পৰা গোটেই আমাৰ ইউনিভাৰ্সটো যে বনিছে সেই থিওৰিটোকে আমি বিগ বেং থিওৰি বুলি কওঁ. আফটাৰ এ বিগ এক্সপ্লোজন এণ্ড ইট ৱাজ ইভেন্টুৱেলি laid down by Mr. Georges Lemaitre in the year 1927. কিন্তু সেই বিগ বেং থিওৰি কথাটো যদি আমি চাওঁ, this is directly related to this one, expanding universe. ঠিক আছে, expanding universe. So Edwin Hubble telescope যে আমি পঢ়িবলৈ পাওঁ, হয় না? Hubble telescope, the most important telescope on our entire planet. So Edwin Hubble নামতে হেতু particular telescope আছে আৰু Hubble হে ultimately এটো কথাটো উলাইছিলে that আমাৰ ইউনিভাৰ্সটো expand হৈ গৈ আছে. তেখেতে সদায় চাই থাকে, টেলিস্কোপে দি চাই থাকে, ওকে, আৰু চাই থাকোতে গম পাইছে that আমাৰ galaxies বিলাক সিহঁতে apart হৈ গৈ আছে. ওকে, আজি চাইছে ইয়াত আছে, কালি চাইছে তাত আছে, পৰহি চাইছে একেবাৰে দূৰে গৈ আছে. So that's how he came to this conclusion that universe is expanding আৰু সেই বস্তুটোকে থিওৰি হিচাপে আনিলে কোনে? Mr. Lemaitre, Georges Lemaitre. Okay. Moving on, the discovery of galaxies beyond Milky Way. সেইটো আমাৰ হাবলে কৰিছিলে. আৰু ব্ল্যাক হোলছৰ কথা যদি আমি চাওঁ, theoretical concept of course এটো theoretical concept খিনি আনিছিলে
Carl Schwarzschild in the year 1916 black holes concept. Black holes কথা এটা theoretical বুলি লিখা আছে, definitely practical খিনি আমি জানিবৰ কাৰণে বহুত বেছি সময় লাগি যাব আমাক, okay? আৰু recently আমি black hole photo পাইছো for the first time, হয় না? 2019 পাইছিলো আমি, কেতিয়া 2019 আমি পাইছিলো black hole photo. Cosmic microwave background radiation, CMBR বুলিও আমি কওঁ, CMBR, okay? Each and everything in this universe বা মাল্টিভাৰ্সত যদি আমি চাওঁ সবৰে একোটা একোটা ৰেডিয়েশন এটা থাকে, সেই ৰেডিয়েশনটোকে আমি কি বুলি কওঁ, কসমিক মাইক্ৰোৱেভ background radiation, okay? And it was eventually discovered by Penzias and Wilson in the year 1965. Discovery of exoplanets, so বাহিৰৰ ফালেও যে আমাৰ planets বিলাক আছে সেইখিনি কথা আমাৰ discover কৰা হৈছিলে মাইকেল মেয়ৰ and ডিল্ডাৰ কুৱেলজে. Moon landing for the first time NASA কৰা বুলি কয়, এটা বহুত বেছি controversial হয় আপোনালোকে জানে চাগে, but yes of course it was in the books, so আমি সেই হিচাপে আমি পঢ়ি যামগে. টেকনলজি বা এপ্লাইড সায়েন্সৰ ক্ষেত্ৰত যদি আমি চাওঁ, ইলেক্ট্ৰিচিটি আহি যাব আমাৰ বেঞ্জামিন ফ্ৰেংকলিন ডাঙৰীয়া, ৰাইট? 1752 তে ডিস্কভাৰ কৰিছিলে. স্টিম ইঞ্জিন যদি আমি চাওঁ, it was done by James Watt. Even though এটো অলপমান controversial হয়, there are other figures as well যাক নেকি আমি credit দিও for the discovery of steam engine. Then again semiconductor principle to আনিছিলে উইলিয়াম শেকলিয়ে. ট্ৰানজিস্টাৰ যদি আমি চাওঁ তেতিয়াহলে তিনিজন আছিলে, ব্ৰাটেইন and Shockley in the year 1947. কম্পিউটাৰ যদি আমি চাওঁ তেতিয়াহলে চাৰ্লছ বেবেজৰ নাম বহুত বেছি পপুলাৰ হয়. ইন্টাৰনেটৰ কথা যদি আমি চাওঁ তেতিয়াহলে ইউএছৰ আমাৰ ডিঅডি, ওকে, সায়েন্টিস্ট বিলাক আছিলে, তেওঁলোকে কৰিছিলে. লেজাৰৰ ক্ষেত্ৰত যদি আমি চাওঁ থিয়েডৰ মাইমান. স্যাটেলাইট টেকনলজি ফাৰ্স্ট কোনে কৰিছিলে, স্পুটনিক 1. It is known as to be the first satellite ever sent from our planet. নিউক্লিয়াৰ এনাৰ্জিৰ কথা উল্লেখ কৰিছিলে আলটিমেটলি এনৰিকো ফাৰ্মিয়ে. আৰ্টিফিচিয়েল ইন্টেলিজেন্সৰ টাৰ্মটো যিটো নাম হয় এইটো মই বহুত ইম্পৰ্টেন্ট বুলি ভাবো, জক মেকাৰ্থি, okay, in the year 1956. Super duper important guys, okay? So artificial intelligence or term to coin কৰিছিলে জন মেকাৰ্থিয়ে, ঠিক আছে? So this is again important. Now moving on, এটা আমাৰ ইন্ডিয়ান কনটেক্সটত চাওঁ হওক, ইন্ডিয়াত কেনেকুৱা কি আমাৰ ডিস্কভাৰী বিলাক হৈছিল. So zero is a mathematical concept, হেতু আনিছিলে কোনে, আমাৰ ব্ৰহ্মগুপ্তই আনিছিলে বহুত আগতে, বহুত আগতে 628 CE আনিছিলে. ডেসিমেল নাম্বাৰ সিস্টেম, ওকে, আমাৰ মেথছতো আমি যথেষ্টখিনি পাকৈত আছিলো, আৰু ইয়াতো যদি আমি চাওঁ তেতিয়াহলে এনচিয়েন্ট ইণ্ডিয়াৰ পৰাই ডেসিমেল নাম্বাৰ সিস্টেম খিনি অহাৰ কথা আমি গম পাওঁ. ভ্যালু অফ পাই, হয় না? ভ্যালু অফ পাই আমাৰ আৰ্যভট্টা ইজ ভেৰি পপুলাৰ ফৰ দ্যাট. আৰ্থছ ৰোটেশন অন ইটস এক্সিস, আৰ্যভট্টা, ওকে? সো কপাৰ্নিকাছৰ আগতো কিন্তু তেখেতে কৈছিলে, আৰ্যভট্টাই কৈছিলে দ্যাট আমাৰ হেৰিয়ে হয়, আমাৰ সানটো মাজত আছে আৰু আমি আৰ্থে ঘূৰি আছো সানৰ চাৰিওফালে, ওকে? সো ইট ওয়াজ আৰ্যভট্টা বহুত আগতে কৈছিলে, ওকে? চলো, then again heliocentric elements in Indian astronomy, এটো again আৰ্যভট্টা, okay? চাকৰাৱালা মেথড মানে এলজেব্ৰাৰ কথা আমাৰ ভাস্কৰা 2 এ তেখেতে কৈছিলে in the year 12th century itself. The concept of gravity, okay, নিউটনে ডিস্কভাৰ কৰাৰ আগতে, বহুত আগতে আৰ্লি আইডিয়া আছিলে কাৰ, ব্ৰহ্মগুপ্তৰ, okay, 7th century তে. প্লাষ্টিক সাৰ্জাৰী, এটো যদি আমি চাওঁ তেতিয়াহলে ৰাইনোপ্লাষ্টি বুলি কোৱা যায় sometimes, আৰু এটো আমাৰ যদি চাওঁ তেতিয়াহলে মেইন ফিজিচিয়ান আছিলে সুশ্ৰুতা সংহিতা নামৰ এটা আছে, তাতে আপোনালোকে গোটেই এই কনটেক্সটত, এই বুকটোতে আপোনালোকে গোটেইখিনি বস্তু পাই যায় about প্লাষ্টিক সাৰ্জাৰী, আৰু এটো কিমান আগৰ কথা হয়, 600 BC ৰ আগৰ কথা, আৰু আজিৰ তাৰিখলৈকে কিন্তু মানুহবিলাকে ইউজ কৰি আছে. Not only that, cataract surgery, okay? সুশ্ৰুতা was a very popular physician guys, so হেতু কাৰণে cataract surgery যদি আমি চাওঁ তেতিয়াহলে প্ৰথমতে আমাৰ ভাৰততে কৰা গৈছিলে. পাৰমাণু বা এটমিক থিওৰি কথা যদি আমি চাওঁ, ইয়াৰো আমাৰ ইণ্ডিয়াৰ কনটেক্সটত লিখা আছে that it was আমাৰ কানাডা আছিলে, কানাডা was the one, okay, ফিলোসফাৰ আছিলে, তেখেতে এটমিক থিওৰিৰ কথা আগতে কৈছিলে, okay, বহুত আগতে কৈছিলে. তাৰ পৰা এখানে ইমান মাইথলজিক্যাল বা এনেকুৱা সাই-ফাই মুভিজ বা সিৰিজ বিলাক আজি তাৰিখত আমি দেখা পাই থাকো, সো ইণ্ডিয়ান কনটেক্সটতো যত নেকি এটমিক সায়েন্স ইত্যাদিৰ কথা পাতা যায়গে. ৰামান ইফেক্ট was actually eventually আমাৰ চিভি ৰামান, definitely Bose Einstein আমাৰ SN Bose, সত্যেন্দ্ৰনাথ বোস আহি যাব, okay? So these are one of the most popular. Green revolution যদি আমি চাওঁ, আমাৰ ইণ্ডিয়াত আমাৰ MS স্বামীনাথন আছে, of course. Discovery of water on the moon, এটো আমাৰ Chandrayaan 1 was the one, okay? It was the pioneer in that sense. Indigenous space launch capability, so indigenous, okay? Indigenous, এটো যদি আমি চাওঁ তেতিয়াহলে অৰ্গানাইজেচন কি হ'ব guys, ইছৰো,
Okay, so eketa hoy g'ল the major things যিখিনি কি আমাৰ ইণ্ডিয়ান কনটেক্সটত again important হয় so that's how আমি এটা particular যেটো আমাৰ question আছিলে সেই questionটোত আমি গম পাইছো that science ৰ ক্ষেত্ৰত কোনে কি discover কৰিছিলে হেখিনি আহিবলৈ পাৰে so I thought that it would be very very beneficial for you guys that আপোনালোকে গুটেইখিনি বস্তু এবাৰতে পাই যাওক so here we are যত নেকি আমাৰ physics হোক বা আমাৰ chemistry হোক বা আমাৰ biology হোক medicine হোক space হোক ঠিক আছে টেকনলজি হোক এই গুটেইখিনিৰ আমাৰ যিখিনি পায়োনিয়াৰ্স আছিলে বা যিকেইটাই ডিস্কভাৰ কৰি উলালে কনসেপ্টস বিলাক বা থিওৰিজ বিলাক ওকে বা প্ৰসেসেস বিলাক ৰিঅ্যাকশনস বিলাক ওকে এই গুটেইখিনি আমি গম পালোহি এক্সকিউজ মি সো আজিৰ পাৰ্টিকুলাৰ ক্লাছটো দেখিনি আছিলে গাইস হোপ আপোনালোকে ভালকে চালে আৰু এই ক্লাছটো আপোনালোকে প্ৰিলিমছৰ আগে আগে আপোনালোকে বাৰে বাৰে চাই ল'ব ওকে দিস ইজ গোইং টু বি ভেৰি ভেৰি ইম্পৰ্টেন্ট গাইস কাৰণ ইয়াৰ পৰা আপোনালোকে ডাইৰেক্ট 2 মাৰ্কস এটলিষ্ট আপোনালোকে সিকিউৰ কৰিবলৈ পাৰেকি নাও about this that এতিয়া যিহেতু আমাৰ মক ইন্টাৰভিউ চলি আছে সো আপোনালোকৰ ফ্যামিলিত বা বন্ধু বান্ধৱ যদি কোনোবা আছে যোনে নেকি এবাৰ ইন্টাৰভিউ এপিয়াৰ কৰিবলৈ গৈ আছে তেতিয়া হলে you are always welcome here so just give us a call okay আমাৰ এটা ফোন নম্বৰ খিনি আছে ফোন নম্বৰ খিনিত আপোনালোকে কল কৰি লবলৈ পাৰে and you can come here and get into this mock interview session and of course enekwa questions bilak jodi apnaloke eneka previous year questions apnaloke aru solve koribole bisare ba actual current affairs related questions jodi apnaloke solve koribo pare khuje tetia hole amar pre notification mock test series ase only at the price of 499 okay so yate apnaloke detailed explanations bilaku pabo and of course apnaloke yate sectional test tu pabo aru full length test tu pabo and logote apnaloke c set or test kiniu pabo Moving on, আৰু যদি আপোনালোকে আমাৰ লগত প্ৰিলিমছ হিচাপে জড়িত হ'বলৈ বিচাৰে কিন্তু সি সেট পোৰশন খিনি যদি আপোনালোকৰ বহুত বেছি ষ্ট্ৰং আছে অলৰেডি তেতিয়া হলে we welcome you to our GS paper 1 extensive batch যত নেকি আপোনালোকে অকল GS 1 মানে আপোনালোকৰ পলিটি ইকনমি হিষ্ট্ৰী আমাৰ জিওগ্ৰাফি environment হেখিনি আমাৰ পাব and this is another extensive course যত নেকি not only GS1 but GS2 থাকিব মানে CS set তাৰ পিছত maths reasoning ইত্যাদি ইংলিশ ইত্যাদি গুটেখিনি আপোনালোকে পাব and of course বহুতে বিচাৰি থাকে about the Assam portion আৰু Assam portionৰ কাৰণে আমি সদায় আছোৱে আপোনালোকৰ কাৰণে একেবাৰে যুগুত so আপোনালোকে নিশ্চয় Assam portionৰ কাৰণে যদি any kind of আপোনালোকক হেল্প লাগে তেতিয়ালে just purchase this course আৰু ইয়াতে আপোনালোকে বহুত খিনি বস্তু পাই যাব অসম oriented হ'ব and of course আপোনালোকে যদি আমাৰ লগত লং টাৰ্মৰ কাৰণে জড়িত হৈ থাকিবলৈ বিচাৰে তেতিয়া হলে আপোনালোকৰ ফাউন্ডেশন ব্যাচ is here so ফাউন্ডেশন ব্যাচত আপোনালোকে এনৰোল হ'ব পাৰে যত নেকি প্ৰিলিমছৰ পৰা আৰম্ভ কৰি মেইনছৰ পৰা একেবাৰে ইন্টাৰভিউ লৈকে আপোনালোকে গাইডেন্স পাব আৰু সাপোৰ্ট পাব and আপোনালোকে ফাউন্ডেশন কোৰ্সটো যদি পাৰচেজ কৰে তেতিয়া আপোনালোকে গুটেইখিনি কিতাপ আপোনালোকে ফ্ৰীতে পাব বা আপোনালোকে যদি বিচাৰে এক্সট্ৰাকে পাৰচেজ কৰিব কাৰণে তেতিয়া হলো এটো अवेलेबल আছে all you have to do is just give us a call okay বা আমাৰ ওয়েবসাইটত গৈ পেলাই আপোনালোকে নিশ্চয় নিজেও আপোনালোকে হেৰি কৰি লবলৈ পাৰে পাৰচেজ কৰি লবলৈ পাৰে So আজিৰ ক্লাছত এখিনি আছিলে গাইস I hope আপোনালোকে এই ভিডিওটো ইনফৰমেটিভ পালে মই গম পাইছো কনসেপচুয়াল ইমানটা নাছিলে বাট বহুত বেছি ফ্যাক্চুয়াল আছিলে but this is very very important for your prelims guys so 2023 তেনেকা কোৱেশ্চন এটা আহিলে অলৰেডি 2024 তো আহা সম্ভাৱনা বহুতে বেছি ঠিক আছে then let's meet again in our next session guys till then take care and study smart thank you all